অসমৰ সৰ্ববৃহৎ জাতীয় অনুষ্ঠান ৰূপে হতকজুৰি অসম সাহিত্য সভাই কি কৰি আহিছে সেয়া সৰ্বজন বিদিত। পূৰ্বতেও পদবীক কেন্দ্ৰ কৰি সংবাদ শিৰোনাম দখল কৰা অনুষ্ঠানটোৰ ভিতৰচৰাত শেহতীয়াকৈ বিত্তীয় কেলেংকাৰীক লৈ পুনৰবাৰ চৰ্চা চলা পৰিলক্ষিত হৈছে। যেন বঙহৰ যুঁজে সাহিত্য সভাৰ ভিতৰচৰাত প্ৰাক্তন প্ৰধান সম্পাদকৰ বিৰুদ্ধে মুকলি বিষোদগাৰ প্ৰকাশ বৰ্তমানৰ প্ৰধান সম্পাদকৰ সভাপতি কুলধৰ শইকীয়াৰ বিগত কাৰ্যকালত প্ৰধান সম্পাদকগৰাকীয়ে ভ্ৰমণৰ নামত 9 লাখ টকা অতিৰিক্ত খৰচ তথা বিত্তীয় কেলেংকাৰী সংঘটিত কৰাৰ অভিযোগ উত্থাপিত কৰাৰ পিছতে একাংশ সংবাদ মাধ্যমত বিষয়টো প্ৰকাশ পায়, যাক লৈ বাৰুকৈয়ে মনোকষ্ট পোৱা বুলি তেজপুৰত উল্লেখ কৰে প্ৰাক্তন প্ৰধান সম্পাদক যাদৱ শৰ্মাই। মোৰ ব্যক্তিগতভাৱে মোক এইটো এটা খুব দুখ দিয়া হৈছে। মই তেনেধৰণৰ উদ্দেশ্য লৈ অসম সাহিত্যসভাৰ সেৱা কৰা নাই। আজি মই প্ৰায় 15 বছৰ ধৰি অসম সাহিত্যসভাক সেৱাৰ মনোবৃত্তিৰে নিজৰ জীৱনকো তুচ্ছ কৰি কোভিডকালীন পৰিস্থিতিত সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছিলোঁ। প্ৰাক্তন প্ৰধান সম্পাদক তথা প্ৰাক্তন সভাপতি পৰমানন্দ ৰাজবংশীৰ পৰা আন একাংশৰ নাম উল্লেখ কৰি যাদৱ শৰ্মাই তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচা বুলি প্ৰকাশ কৰে। ইতিমধ্যে প্ৰাক্তন সভাপতি কুলধৰ শইকীয়াৰ শেষৰ কাৰ্যকালত সকলো বিত্তীয় কথা বতৰা দাখিল আৰু স্বাক্ষৰ কৰাৰ পিছতো অনাহকত সামাজিকভাৱে ভাৱমূৰ্তি বিনষ্ট কৰাৰ চক্ৰান্তত জড়িত বৰ্তমানৰ সম্পাদক এন কোম্পানী বুলি গুৰুতৰ অভিযোগ কৰে যাদৱ শৰ্মাই। আনহাতে যাদৱ শৰ্মাই কোনোখন সাহিত্য সভাৰ মিটিঙলৈ মতাত বাধা আৰোপ কৰি যি ফটোৱা জাৰি কৰিছে সেই ক্ষেত্ৰতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰি একাংশই অসাংবিধানিকভাৱে বৃহত্তৰ জাতীয় অনুষ্ঠানটোক কালিমা সনাৰ ষড়যন্ত্ৰত লিপ্ত হোৱা বুলি ওলোটাই অভিযোগ উত্থাপন কৰে। সাহিত্য সভাত এতিয়া অন্তত যিটো মই ৰাজনীতি শব্দটো নানি মই ক'ম যে তাত এটা ষড়যন্ত্ৰ চলিছে যে কেইজনমান মানুহে আলোচনা কৰি কেইজনমান মানুহৰ বিৰুদ্ধে তেওঁলোকে কিছু কুৎসা ৰচনা কৰি কি ধৰণে অপবাদ দিব পাৰি। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18 অসম নৰ্থ ইষ্ট।